প্ৰকৃতিৰ সৌন্দৰ্যৰ আগত কোনো সৌন্দৰ্যই বৰ্তি থাকিব নোৱাৰে ফ্ৰেণ্ডসকল তো প্ৰকৃতিক আমি সদায় ধন্যবাদ দিওঁ যে আপুনি আমাক ইমান মহান উপহাৰ দিলে ফ্ৰেণ্ডসকল এতিয়া আমি এটা চাৰিআলি হয় চাৰিআলিত আহি পাইছোঁ এইফালে আমাৰ এলিফেণ্ট ফলছ আছে এইটো চাইডে এলিফেণ্ট ফলছ 1 কিলোমিটাৰ ডাউকি 71 কিলোমিটাৰ আমি চিধাই যাব লাগিব সাবস্ক্ৰাইব কৰক JS ইনভেনশন চেনেলটো আৰু প্ৰেছ কৰক এই বেল আইকনটো যাতে আপোনালোকে সকলোতকৈ আগত মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পায় খুব বেছি ঠাণ্ডা ফ্ৰেণ্ডসকল খুব বেছি ঠাণ্ডা এলিফেণ্ট ফলছ ইফালে আপোনালোকে গ'লে এলিফেণ্ট ফলছ আপোনালোকৰ ইফালে আছে এলিফেণ্ট ফলছটো চাব পাৰিব বহুত বেছি ঠাণ্ডা এতিয়া আমাৰ পইণ্টটো আহি পাইছে চাব লাগিব এলিফেণ্ট ফলছ ফ্ৰেণ্ডসকল এতিয়া আমি এলিফেণ্ট ফলছলৈ যাম ইয়াৰ পৰা বেছি নহয় 0.45 কিলোমিটাৰ চ' এইটো ৰাস্তাইদি যাম আমি এতিয়া বলক আমি সেইফালে আগবাঢ়ি যাওঁ ইয়াৰ তাৰ আগতে আমি এই ৰাস্তাটো কিছু এনে দেখুৱাই দিছোঁ বলক এইটো চাইডে যাম এতিয়া আমি এলিফেণ্ট ফলছ লেটছ গো এয়া আমি এতিয়া এলিফেণ্ট ফলছ আহি পাইছোঁ এতিয়া আমি এলিফেণ্ট ফলছৰ কিছু দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম this side আমাৰ এলিফেণ্ট ফলছ হ'ব কেইখনমান দোকান আছে ইয়াতে আপোনালোকক দেখুৱাই দিছোঁ ইয়াত দেখিছে এনে ধৰণৰ দোকান অন দ্য এন্ট্ৰি পইণ্ট এলিফেণ্ট ফলছ বুলি কিয় কোৱা হয় This is the history. That's why this fall is called Elephant Falls. Friends সকল ইয়াতে একচুৱেলি ক'লে যে আপোনাৰ 3টা ষ্টেপ আছে যিটো এলিফেণ্ট ফলছত আৰু যিটো ৱাটাৰফলটো হয় ৱাটাৰফল চাইডত যিটো এলিফেণ্ট ফলছ হয় তাৰ চাইডত 3টা ষ্টেপ আছে লগতে আপোনাৰ এই ফলছটোত এটা হাতীৰ নিচিনা এটা শিল আছিলে যিটো নেকি 1897 চনৰ ভূমিকম্পত ভাঙি গ'ল ব্ৰিটিছ চৰকাৰে এই ফলছৰ নাম এলিফেণ্ট ফলছ বুলি দিছিলে ইয়াতে ট্ৰেডিশ্যনেল ড্ৰেছ পোৱা যায় এই ড্ৰেছেৰে আপোনালোকে ফটো উঠিব পাৰিব সৰু বেবী এটা ফটো উঠাৰ কাৰণে ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি লৈছে খুবেই সুন্দৰ এতিয়া আমি ফলছলৈ ঘূৰি যাম All visitors are requested to obey the rules and regulations of the management. Visitors are requested to produce the tickets. Amar Mananiya Pradhan Mantri ইয়ালৈ আহি গৈছিলে শ্ৰী নৰেন্দ্ৰ মোদী This is the point. Friends, all it way Elephant Falls to hoy
যেটো আপোনালোকক দেখাবলৈ বিচাৰিছিলো যেটো এলিফেন্ট ৰক্স আছিল সেইটো অলৰেডি আপোনাৰ 1987 চনৰ এটা ভূমিকম্পত ভাঙি গৈছিলে অসংখ্য মানুহ ইয়াতে মানুহৰ সেলফি তোলাৰ বাবে ইয়াতে ধুনীয়া ঠাই আৰু এটা ধুনীয়া বেকগ্ৰাউণ্ড পাব ফ্ৰেণ্ডসকল তলৰ ফালে ফালে মানুহ যাই আছে আমি তলৰ ফালে যাওঁ কিয় যায় তলৰ ফালে চাওঁ কি আছে তলত এতিয়া আমি মেইন লুকছটো দেখিম ইয়াত অকণমান গৰম বেছি ফ্ৰেণ্ডসকল অলপ গৰমটো বেছি ভাল লাগে গৰমৰ কাৰণে These are the third falls. Boating কৰিব পাৰে ইয়াতে সকলো মাথো ব্যস্ত ফটো উঠাৰ কাৰণে আৰু সেইটো কাৰণে ইয়াতে ফটো যে কোনোবাই নুঠিব কেমেৰা আনি সেইটোতো আৰু কোনো পধ্যেই হ'ব নোৱাৰে সেয়েহে ইয়াতে কেমেৰাৰ বাবে এক্সট্ৰা চাৰ্জ লোৱা হয় অলপ সাৱধানে আহিব ইয়াতকৈ আৰু ধুনীয়া কি লাগে ফ্ৰেণ্ডসকল এয়া জানো প্ৰাকৃতিক দৃশ্য নহয় এয়াতো প্ৰকৃতি এয়াই প্ৰকৃতি বিচাৰি আমি ঘূৰি ফুৰোঁ প্ৰকৃতিৰ এটা শান্তি বিচাৰি প্ৰকৃতিৰ মৰম বিচাৰি এই মৰম বিচাৰি আপোনালোকৰ ওচৰত লৈ আহিছোঁ আজি এলিফেণ্ট ফলছলৈ শ্বিলঙলৈ দৌৰি দৌৰি আহিছোঁ সেই ৰাতি নিশা আপোনালোকক যাতে দেখুৱাব পাৰোঁ এক অপৰূপ প্ৰাকৃতিক সৌন্দৰ্য এই প্ৰাকৃতিক সৌন্দৰ্যই যাতে আপোনালোকৰ মন ভৰি পৰে তাৰেই আশাৰে আজি লৈ আহিছোঁ আপোনালোকক মেঘালয়ৰ এয়া এলিফেণ্ট ফলছলৈ সকলোবোৰ মানুহ ফটো উঠাত ব্যস্ত আমি নামি গৈ আছোঁ ফ্ৰেণ্ডসকল খুব ভাগৰে যাব লগা হৈছে এয়াই ফ্ৰেণ্ডসকল প্ৰকৃতি দিছ ইজ দ্য নেচাৰ প্ৰকৃতিৰ সৌন্দৰ্যৰ আগত কোনো সৌন্দৰ্যই বৰ্তি থাকিব নোৱাৰে ফ্ৰেণ্ডসকল চ' প্ৰকৃতিক আমি সদায় ধন্যবাদ দিওঁ যে আপুনি আমাক ইমান মহান উপহাৰ দিলে আপোনাৰ সৌন্দৰ্যতাৰ পৰাই আমি শিকিব পাৰোঁ জীৱনৰ মহৎ উদ্দেশ্য মহৎ মানুহক মৰম কৰা মৰম দয়া যি শান্তিৰ যি এক প্ৰতীক সেই প্ৰতীক মই ভাবোঁ প্ৰকৃতিৰ পৰা আমি শিকিব লাগিব যে এই পৃথিৱীখন কিমান সুন্দৰ আমি মানুহৰ মনবোৰ সিমান সুন্দৰ কৰি তুলিব লাগিব যাতে এই মনবোৰে মানুহে মানুহক মৰম কৰিব পাৰে মানুহে মানুহক ভাল পাব পাৰে যাতে কোনো কাকো হিংসা নকৰে খুব এক প্ৰাকৃতিক দৃশ্যৰ মাজত আমি এতিয়া নিশ্চয় আপোনালোকৰ খুবেই ভাল লাগিছে এই দৃশ্যখন চাই মইতো খুবেই আপ্লুত হৈছোঁ Yeah, friends, call देखिए আপোনালোকে খুব সুন্দৰ এক প্ৰাকৃতিক দৃশ্য মানুহবোৰে ফটো উঠি আছে ইয়াত
অসীম মানুহবোৰ চেলফি উঠাত ব্যস্ত খুবেই পৰিষ্কাৰ পানী ফ্ৰেণ্ডসকল শ্বিলঙৰ এলিফেণ্ট ফলছৰ এই ভিডিঅ'টো আপোনালোকৰ ওচৰত আগবঢ়ালোঁ আপোনালোকে চাই কেনেকুৱা পালে নিশ্চয়কৈ কমেণ্ট কৰি জনাব আৰু আপোনালোকে নিশ্চয়কৈ আপোনালোকৰ বহুমূলীয়া লাইকটো দিবলৈ নাপাহৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডসকলৰ মাজত শ্বেয়াৰ কৰি এই ধুনীয়া ঠাইখন তেওঁলোকৰ মাজতো চোৱাৰ এটা সুযোগ আগবঢ়াই দিয়ক ফ্ৰেণ্ডসকল যিসকল ফ্ৰেণ্ডছে এতিয়ালৈ মোৰ চেনেলটোত নতুনকৈ আহিছে তেওঁলোকক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ অনুৰোধ থাকিল আৰু ভৱিষ্যতে এনেকুৱা ভিডিঅ'বোৰ মোৰ চেনেলত পাই থকাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টো ইয়াতে সামৰিলোঁ নেক্সট ভিডিঅ'টোত আমি গৈ আছোঁ ডাউকিলৈ ডাউকিত আপোনালোকক সম্পূৰ্ণ এটা প্ৰাকৃতিক সৌন্দৰ্য দেখুৱাবলৈ চেষ্টা কৰিম চ' ফ্ৰেণ্ডসকল লেটছ গো